হেল্ল' ভাইটি ভণ্টীসকল বেটাৰমাইন টিউটৰিয়েল ইউটিউব চেনেলত তোমালোকক পুনৰবাৰ স্বাগতম জনালো আমি নৱমমান শ্ৰেণীৰ তোমালোকৰ যিটো গতি অধ্যায় গতিৰ যিটো তোমালোকৰ অধ্যায় আছিলে সেই গতিৰ ওপৰত পঢ়ি আছিলোঁ ইয়াৰ আগত তোমালোকক মই অলপমান তৰণৰ ইয়াৰ যিটো আগৰ ভিডিঅ' আছিলে তোমালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই তোমাৰ প্লে'লিষ্টত গৈ আগৰ ভিডিঅ'টো চাই ল'বা তো ইয়াৰ আগত মই তোমালোকক একদম লাষ্টৰ পিনে কি কৈছিলোঁ অলপমান তৰণৰ ধাৰণাটো দিছিলোঁ ঠিক আছে আজি আমি তৰণৰ ওপৰত অলপমান বিতংভাৱে চাওঁ ঠিক আছে তাৰমানে তৰণ হয় কি আচলতে বা আমি তৰণ বেগ দ্ৰুতি এইবিলাক বা গোটেইখিনি কথা আমি শুনি থাকোঁ পঢ়ি থাকোঁ আচলতেনো বেগ বা তৰণ হয় কি চোৱা মই এটা কথা তোমালোকক আজি এটা কথা এটা কৈছোঁ চোৱা ধৰি লোৱা তোমাৰ এটা কি আছে এটা তুমি গতি লৈছা এটা বডিঅ' মানে বস্তু এটা গতি লৈছে ধৰা বস্তুটোৱে প্ৰথম পাঁচ মিনিট পাঁচ মিটাৰ গৈছে এক ছেকেণ্ডত দ্বিতীয় পাঁচ মিটাৰ গৈছে এক ছেকেণ্ডত তৃতীয় পাঁচ মিটাৰ গৈছে এক ছেকেণ্ডত তাৰমানে ই কি কৰিছে পাঁচ মিটাৰ গৈছে এক ছেকেণ্ডত ধৰিব পাৰিছেনে অ'কে এইটোকে কি বুলি সূচাইছে তাৰমানে বস্তুটো পাঁচ মিটাৰ গৈছে কেই ছেকেণ্ডত এক ছেকেণ্ডত গৈছে ধৰিব পাৰিছা তাৰমানে এই যে পাঁচ মিটাৰ গৈছে এক ছেকেণ্ডত এইটোৱেই বস্তুটোৰ বেগ হয় তাৰমানে আল্টিমেটলি আমি বস্তুটো কি বুজি পালোঁ যে বেগ মানে বেলেগ একো নহয় এটা বস্তুৱে ধৰি লোৱা শুনা মই আমি ইয়াৰ আগতে কৈছোঁ যে আমিতো সৰল ৰেখাৰ গতিৰ কথা পঢ়ি আছোঁ ন সৰল ৰেখাৰ গতিত তোমাৰ বেগ এন বেগ আৰু তোমাৰ যিটো দ্ৰুতি গোটেইখিনি একেই হৈ থাকে গৈ কেনেকৈ হয় মই আগৰ ভিডিঅ'ত মই তোমাক বুজাই দিছোঁ চ' চোৱা বেগ মানে কি বুজি পাইছা ইয়াত যে এই যে এটা তোমাৰ বস্তুৱে এক ছেকেণ্ডত কিমান যায় শুনি লোৱা বস্তুটো তাৰমানে এটা বস্তুৱে গৈ আছে তোমাৰ এটা বস্তু যাবৰ কাৰণে ধৰা দহ মিটাৰ গৈছে পাঁচ ছেকেণ্ডত বিছ মিটাৰ গৈছে দহ ছেকেণ্ডত কথাটো এনেকুৱা হয় আল্টিমেটলি সেই বস্তুটোৱে এক ছেকেণ্ডত কিমান গৈছে এক ছেকেণ্ডত কিমান গৈছেটোৱে সেইটো হাৰ বুলি কয় নহয় হয়নে হাৰ মানে কি কিমান সময়ত গৈছে এক ছেকেণ্ডত যিমান যাব সেইটোৱে বস্তুটোৰ কি হয় বেগ এতিয়া তোমাক যদি এটা বেগৰ মান কৈছে তাৰমানে পাঁচ মিটাৰ পাৰ ছেকেণ্ড হয়নে পাঁচ মিটাৰ পাৰ ছেকেণ্ড পাৰ ছেকেণ্ড মানে কি প্ৰতি ছেকেণ্ড পাৰ ছেকেণ্ড মানে প্ৰতি ছেকেণ্ডত তাৰমানে কওঁতে কৈছা দেখোন চোৱা এইটো আমি কেনেকৈ কৈছোঁ পাঁচ মিটাৰ প্ৰতি ছেকেণ্ডত গৈছে প্ৰতি ছেকেণ্ডত গৈছে তাৰমানে কি এক ছেকেণ্ডত পাঁচ মিটাৰ গৈছে সেইটোকেইটো আমি এইটো বুজাইছো ন বেগ মানেনো কি তুমি যেতিয়া বেগ পাবা বিশ মিটাৰ পাৰ ছেকেণ্ড তাৰমানে এক ছেকেণ্ডত বিশ মিটাৰ গৈছে ধৰি পাইছানে তাৰমানে প্ৰত্যেক ছেকেণ্ডত বিশ মিটাৰকে সলনি হৈ গৈ আছে এইটো ভালকৈ বুজি লোৱা ভালকৈ বুজি লোৱা যিটো সলনিৰ হাৰ সেইটোৱেই বেগ বুজি পালানে আমাৰ দূৰত্ব দূৰত্বৰ মানে তোমালোকৰ দূৰত্ব আৰু শৰণৰ কথা মই আগতেও কৈছোঁ হয়নে তোমালোকে এনেই বুজিলোঁ এতিয়া আমি দূৰত্বৰ কথাই কৈ আছোঁ যে দূৰত্বটো দূৰত্বটো এক ছেকেণ্ডত কিমানকৈ সলনি হৈছে যে দূৰত্বটো এটা এটা ছেকেণ্ডত কিমান সলনি হৈছে প্ৰথম ছেকেণ্ডত দহ ছেকেণ্ড দুই নম্বৰ ছেকেণ্ডত দহ ছেকেণ্ড এনেকৈ এনেকৈ সলনি হৈছে বুজি পালানে এই যে কিমানকৈ সলনি হৈছে ইয়াৰ যিটো অনুমান দিব সেইটোৱে তোমাৰ বেগ তাৰমানে বেগ মানে তুমি বুজি পালানে বিছ মিটাৰ পাৰ ছেকেণ্ড লিখা মানে কি বুজি পাইছে বিছ মিটাৰ প্ৰতি ছেকেণ্ড তাৰমানে এক ছেকেণ্ডত বস্তুটোৱে বিছ মিটাৰ যাব এইটোৱেই কথা বা তোমাৰ যে কিলোমিটাৰ পাৰ আৱাৰ যিটো ধৰা দহ কিলোমিটাৰ প্রতি আৱাৰ প্ৰতি ঘণ্টাত তাৰমানে কি বুজি পাইছা দহ কিলোমিটাৰ যায় প্ৰতি ঘণ্টাত ন দহ কিলোমিটাৰ পাৰ ছেকেণ্ড পাৰ আৱাৰ টেন কিলোমিটাৰ পাৰ আৱাৰ এতিয়া শুনা তোমাক ধৰা এটা বেছি কেনেকৈ উলিয়াইছিলোঁ চোৱা এতিয়া ধৰি লোৱা এটা বস্তু এটা সি ধৰা পঞ্চাছ কিলোমিটাৰ গৈছে হয়নে পাঁচ ঘণ্টাত গৈছে পঞ্চাছ কিলোমিটাৰ গৈছে পাঁচ ঘণ্টাত তাৰমানে আমি কি উলিয়াব লাগে বেগ উলিয়াব লাগে কি কৰিব লাগিব এক ঘণ্টাত কিমান গৈছে উলিয়ালে হ'ল কাৰণ আমি ঘণ্টাৰ কথা কৈছেতো ছেকেণ্ডৰ কথা ক'লে ছেকেণ্ডত ক'লো হয় ন এক ঘণ্টাত কিমান গৈছে কেনেকৈ উলিয়াবা পঞ্চাছ ঘ কিলোমিটাৰ পাঁচ ঘণ্টাত গৈছে তো আমি যদি একদম ঐকিক নিয়মত চাব যাওঁ কি হৈছাচোন পাঁচ ঘণ্টাত কিমান গৈছে পঞ্চাছ কিলোমিটাৰ পাঁচ ঘণ্টাত কিমান গৈছে পঞ্চাছ কিলোমিটাৰ তে আমাৰ এক ঘণ্টাত কিমান গৈছে উলিয়াব লাগিলে কি কৰিব লাগিব পঞ্চাছ কিলোমিটাৰ হৰণ পাঁচ ঘণ্টা এই কাৰণে আমি বেগ উলিয়াবলৈ কি কৰোঁ কি কৰি লৈ চোৱা এইটো দূৰত্ব বাই সময় এই মানটোকে বেগ বুলি কৈছেনে নাই দূৰত্ব বাই সময় কি হ'ল বুজি পালা দূৰত্ব বাই সময় বা দূৰত্ব হৰণ সময় কিয় কৰোঁ ডাইৰেক্ট বুজি পালানে তাৰমানে ইয়াৰ পৰা আমি কি গম পালোঁ চোৱা দহ কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে বস্তুটোৱে এক ঘণ্টা দহ কিলোমিটাৰ গৈছে পাঁচ ঘণ্টাত পঞ্চাছ কিলোমিটাৰ গৈছে দহ ঘণ্টাত কিমান যাব পাঁচ দহ এক ঘণ্টাত এক ঘণ্টাত দহ কিলোমিটাৰ পাঁচ ঘণ্টাত পঞ্চাছ কিলোমিটাৰ দহ ঘণ্টাত এশ কিলোমিটাৰ উলিয়াই থাকা এতিয়া তুমি হয়নে নাই এইটো তোমালোকক মই বেগৰ ধাৰণাটোহে দিলোঁ দেই এইটো হ'ল বেগ মানে কি বুজি পাইছা যে যিটো দূৰত্ব দূৰত্বৰ সলনিৰ হাৰ তাৰমানে কি হাৰত দূৰত্বটো সলনি হৈছে হাৰত মানে প্ৰত্যেক ছেকেণ্ড নতুবা প্ৰত্যেক ঘণ্টাত দূৰত্বটো কিমানকৈ সলনি হৈছে একে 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 সলনি হৈ যাব হয়নে নহয় এইটো হ'ল তোমালোকৰ দূৰত্বৰ সলনি হাৰ তো যেতিয়া আমাৰ দূৰত্ব বা দ্ৰুত শৰণ শৰণৰ বা শৰণৰ একচুৱেলি শৰণৰ সলনি হাৰ হয় কিয় আমি দূৰত্বৰ দূৰত্ব কৈ আছোঁ আমি সৰল ৰেখাৰ কথা কৈছোঁ সৰল ৰেখাত শৰণ আৰু দূৰত্ব কি একে ঠিক আছে ত' স্পীড আৰু ভেলচ তোমাৰ ডিচপ্লেচমেণ্ট চৰি ডিচপ্লেচমেণ্ট ভেলচিটি কি হ'ব ছেইম হ'ব চোৱা এতিয়া চোৱা এতিয়া এটা বস্তু কি হৈছে এটা বেগত গৈছে ধৰি লোৱা প্ৰথমতে বস্তুটো কি বেগত আছিল পাঁচ মিটাৰ পাৰ চেকেণ্ড তাৰ পৰা ধৰা বস্তুটো গৈছে সাত মিটাৰ পাৰ চেকেণ্ড তাৰ পৰা বস্তুটো গৈছে ধৰা ন মিটাৰ পাৰ চেকেণ্ড তাৰ পৰা বস্তুটোৱে গৈছে ধৰা এঘাৰ মিটাৰ পাৰ চেকেণ্ড তাৰ পৰা তেৰ মিটাৰ পাৰ ছেকেণ্ড তাৰ পৰা ধৰা আল্টিমেটলি পোন্ধৰ মিটাৰ পাৰ ছেকেণ্ড কিবা এটা বুজি পাইছেনে কথাটো এইবাৰ কিন্তু দূৰত্বৰ কথা কোৱা নাই বস্তুটোৱে প্ৰত্যেক ছেকেণ্ডত ধৰা এক ছেকেণ্ড এক ছেকেণ্ড এক ছেকেণ্ড এক ছেকেণ্ড এক ছেকেণ্ড ছেকেণ্ডত তাৰ কি সলনি কৰিছে বেগ সলনি কৰিছে ভালকৈ বুজি লোৱা বস্তুটোৱে প্ৰত্যেক ছেকেণ্ডত তাৰ বেগ সলনি কৰিছে বুজি পালা বেগ সলনি কৰিছে চোৱা পাঁচ ছেকেণ্ড পাঁচ মিটাৰ পাৰ ছেকেণ্ড আছিলে এইখিনিতে বস্তুটোৰ যিটো বেগ আছিল সেই বেগত যদি বস্তুটো গ'ল হয় বস্তুটোৱে এক ছেকেণ্ডত পাঁচ মিটাৰ গ'ল হয় সি অলপ পিছত তাৰ বেগ বঢ়াই দিলে কিমান এক ছেকেণ্ডত সাত মিটাৰ কৰি দিলে তাৰ পৰা আৰু বেগ বঢ়াই দিলে এক ছেকেণ্ডত ন মিটাৰ যোৱাক তাৰমানে যিমানে সি গৈ আছে তাৰ বেগ বঢ়াই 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 গৈ আছে তাৰমানে তাৰ স্পীডটো বাঢ়ি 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 যাব তো তাৰ বেগটো কি কৰিছে বাঢ়ি বাঢ়ি গৈছে এই যে বেগটো বাঢ়িছে ন এটা হাৰত বাঢ়িছে চোৱাচোন সাতৰ পৰা পাঁচ গ'লে দুই নৰ পৰা সাত গ'লে দুই তো এটা হাৰত বাঢ়িছে কিমান বাঢ়িছে তো বেগটো কিমান কিমানকৈ সলনি হৈছে দুই মিটাৰ পাৰ ছেকেণ্ড সলনি হৈছে প্ৰত্যেক ছেকেণ্ডত কিমান সলনি হৈছে দুই মিটাৰ পাৰ ছেকেণ্ডকে পাছৰ পৰা সাত হৈছে তাৰমানে পাৰ ছেকেণ্ড বাঢ়ি গ'ল নেক্সট দুই মিটাৰ পাৰ ছেকেণ্ড বাঢ়ি গ'ল কিমানত প্ৰত্যেক ছেকেণ্ডত বাঢ়িছে এই যে বেগৰ সলনিৰ হাৰ এইটো কি সলনি হৈছে বেগ সলনি হৈছে এই যে বেগৰ যিটো সলনিৰ হাৰ পাইছা এই বেগৰ সলনিৰ হাৰটোকে আমি কি বুলি ক'ম তৰণ কি বুলি ক'ম তৰণ তৰণ যেতিয়া পঢ়িছো তৰণক কি বুলি কৈছো বেগৰ সলনিৰ হাৰ তাৰমানে বেগ কি হাৰত সলনি হৈছে হয়নে অকে সলনি অকে ঠিক আছে মই তোমালোকক কিয় সলনি কৈ আছোঁ সলনি শব্দটো ব্যৱহাৰ কৰিছোঁ কাৰণ তাতে আমি পৰিৱৰ্তন হয় অলপ সলনি কৰি লিখিছোঁ দেই তোমাৰ পৰিৱৰ্তন বুজিবৰ কাৰণে কৈছোঁ দেই আচলতে বেগৰ পৰিৱৰ্তনৰ হাৰ হয়নে মই তোমালোকৰ ইয়াৰ আগত ভিডিঅ'টোত তোমালোকৰ কেনেকৈ ক'ত পৰিৱৰ্তনটো ক'ত কেনেকৈ হৈছিলে মই কৈ আছিলোঁ চ' এইবাৰ বেগৰ সলনি শব্দটো ইউজ কৰিছোঁ দেই তো তৰৰ তৰণ মানে বেগৰ পৰিৱৰ্তনৰ হাৰ তাৰমানে সলনিৰ হাৰ ঠিক আছে তো বেগটো কি হিচাপে সলাইছে কি হিচাপে পৰিৱৰ্তন হৈছে চোৱা মই এটা ধৰি লৈছোঁ চোৱা যিকোনো এটা জেগাত উঠাই লোৱা তুমি যিকোনো জেগাত বোলে এইখিনি জেগাত তাৰ বেগটো কেনেকৈ সলনি হৈছে সলনি হ'ব বা পৰিৱৰ্তন হ'ব লাগিলে কি কৰিছিলোঁ মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলোঁ যিটো অন্তিম বেগ তাৰ পৰা আগৰ বেগটো বিয়োগ কৰি দিলে কিমান সলনি হৈছে গম পাবা কিমান সলনি হৈছে দুই মিটাৰ পাৰ ছেকেণ্ড সলনি হৈছে হয়নে আৰু হাৰ মানে কি কি হাৰত সলনি হৈছে ছেকেণ্ডত তাৰমানে সলনি হাৰ মানে কি এঘাৰ মিটাৰ পাৰ ছেকেণ্ড যিকোনো এটা ল'টো ল'লে হ'ব এইটো ল'লে হ'ব যি ল'লে হ'ব মাইনাছ ন মিটাৰ পাৰ ছেকেণ্ড আৰু তলত কিমান ছেকেণ্ডত সলনিছা এক ছেকেণ্ড তাৰমানে ওপৰত হৈছে দুই মিটাৰ পাৰ ছেকেণ্ড আৰু তলত এক ছেকেণ্ড চোৱা দুই বাই এক দুই হৈছে আৰু মিটাৰ পাৰ ছেকেণ্ড পাৰ ছেকেণ্ড তাৰমানে কি মিটাৰ ছেকেণ্ড স্কুৱাৰ হয়নে ত' তৰণ কিমান দুই মিটাৰ পাৰ চেকেণ্ড স্কুৱেৰ পাৰ ছেকেণ্ড স্কুৱাৰ পাৰ ছেকেণ্ডকে বাঢ়িছে তাৰমানে এটা গতি গতিটো গৈছে নাই গতিটো গৈছে গৈছে এনেকৈ সুষম গতিত যোৱা নাই সি গতিটো তাৰ বঢ়াই গৈছে গতিটো কি হৈছে তাৰ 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 যিটো তোমাৰ বঢ়াই দিছে বঢ়াই গৈছে হয়নে কেনেকে বঢ়াইছে কিমান সময়ত বঢ়াইছে সেইটোৱে তৰণ যে এক ছেকেণ্ডত কি দুই মিটাৰ পাৰ ছেকেণ্ড বঢ়াইছে সেইকাৰণে দুই মিটাৰ পাৰ ছেকেণ্ড পাৰ ছেকেণ্ড বুজি পালানে তাৰমানে দুই মিটাৰ প্রতি ছেকেণ্ড বঢ়াইছে কিমানত প্ৰতি ছেকেণ্ডত এক ছেকেণ্ডত দুই মিটাৰ পাৰ ছেকেণ্ডকৈ বঢ়াইছে সেইকাৰণে দুই মিটাৰ পাৰ ছেকেণ্ড পাৰ ছেকেণ্ড বাৰ পাৰ ছেকেণ্ড দুই মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ হৈ গ'ল ন তো ইয়াকে আমি কি বুলি কৈছোঁ তৰণ এইখিনি তৰণৰ আইডিয়াটো তোমাক দিলোঁ তো তৰণ উলিয়াব লাগিলে কেনেকৈ উলিয়াব লাগিব আমি আগতে কথাখিনি কৈছোঁ যে তোমাক যদি তো তৰণ আমি কেনেকৈ উলিয়াম এতিয়া আমি উলিয়াব লাগিব ন মইতো বুজিয়ে ল'লোঁ তো আমাৰ তোমাক যদি এটা বস্তু আছে এটা বস্তু ধৰা এইখিনিৰ পৰা তাৰ আৰম্ভণিৰ বেগ আছিলে ধৰা ইউ আৰু তাৰ অন্তিম বেগ ভি হয়নে আৰু ই কিমান সময়ত তাৰ ইউৰ পৰা ভি কিমান সময়ত সলনি কৰাইছে টি সময়ত সলনি কৰাইছে তো তৰণৰ মান কিমান হ'ব তৰণ আৰু তৰণক আমি কিহেৰা বুজাওঁ এ এক্সিলেৰেশ্যন কি বুলি কৈছিলোঁ বেগৰ পৰিৱৰ্তনৰ হাৰ ঠিক আছে তো পৰিৱৰ্তন কিমান হৈছে চোৱা অন্তিম বিয়োগ আৰম্ভণি তাৰ ভি মাইনাছ ইউ তাৰ তলত সময় ত' এইটো হৈ গ'ল তোমালোকৰ এক্সিলেৰেশ্যনৰ ইউনিট বা ছৰি এক্সিলেৰেশ্যনৰ ফৰ্মুলা আৰু তাৰমানে তৰণৰ ফৰ্মুলা এতিয়া তৰণৰ ইউনিট কি হ'ব জানানে একক কি হ'ব মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ বা এইটোক আমি কেনেকৈ লিখিব পাৰোঁ মিটাৰ ছেকেণ্ড মাইনাছ টু একেই কথা এই দুটা এইটো হ'ল তৰণৰ ইউনিট যি মন যায় তাকে লিখিবা ঠিক আছে ত' এইটো হ'ল তৰণৰ ইউনিট বা তৰণৰ একক এইখিনি বুজি পাইছানে ভালকৈ বুজি পাইছা তোমালোকক মই এটা সৰুকৈ এটা তোমালোকক এটা কথা কৈ দিওঁ তোমালোকে যেতিয়া মই তোমালোকৰ পোহৰ পঢ়াওঁতেও কৈছোঁ পোহৰতো তেনেকুৱা ধৰণৰ কথা আছিলে যে তোমালোকে এই চাওচোন ভি আৰু ইউ লিখোঁতে একদম সাৱধান হ'বা দেই বহুতে ইউ এনেকে লিখে ভি ইউ এনেকৈ লিখে নিজৰ মাজতে কনফিউজ হৈ যাব পিছত ইউৰ ভি গোটেইখন অংকত উল্টা পাল্টা হৈ যাব ইউৰ জেগাত ভি লিখি দিবা ভিৰ জেগাত ইউ লিখি দিবা গোটেইখন ওলোটা পোলোটা হৈ যাব অ'কে তোমালোকক মই কি মন কৰিব দিলোঁ তোমালোকে ইউ আৰু ভি এনেকৈ অলপ মিলামিলিকে লিখি নিদিবা অলপ বেলেগ কেলে ধৰা ইউটিউব যদি এনেকৈ লিখিছা ভিটো এনেকৈ লিখিছা মুঠতে তোমালোকে নিজৰ মতে লিখিবা যাতে নিজে নিজে কনফিউজ হৈ নোযোৱা হয়নে ত' ভিতৰত উল্টা পুল্টালৈ যাতে লাগি নাযায় ঠিক আছে তো তৰণ যদি বুজি পাইছা এতিয়া আমি তৰণৰ কিছুমান কাহি হেৰি কৰোঁ চাবা মই তোমালোকক মই আগতে তেতিয়াই কৈছিলোঁ যে তৰণ বেগৰ যেতিয়া পৰিৱৰ্তন কৰিবা সদায় অন্তিম ইয়াৰ আগৰ ভিডিঅ'টোত আছে তোমালোকে চালেতো বুজিয়ে পাবা যে বেগ যেতিয়া পৰিৱৰ্তন বুলি ক'ম অন্তিম মাইনাছ কি আৰম্ভণি হয়নে তাৰমানে ভি মাইনাছ ইউ সদায় সদায় ভি মাইনাছ ইউ কৰিবা কেতিয়াও ইউ মাইনাছ ভি নকৰিবা একদম মনত ৰাখিবা কথাটো কেতিয়াও ইউ মাইনাছ ভি কৰিব নাযাবা দেই তো কি কৰিবা তোমালোকে ভি মাইনাছ ইউ ঠিক আছে চ' এতিয়া চাক কথা কওঁ এতিয়া মই তোমালোকক কেইটামান গতি দেখুৱাম চাবা এটা ধৰা গতি এটা ধৰা বল এটা ধৰা বল বা বস্তু যিয়ে কোৱা সি ধৰা গতি কৰিছে এইখিনিলৈ ঠিক আছে এই গতিটোত এক নম্বৰ দেই এইটো এক নম্বৰ ধৰিছোঁ এই গতিটোত তাৰ ইউ আছে আৰম্ভণি ইউ আৰু অন্তিম ধৰা ভি ধৰি ল'লোঁ মই এটা কথা চোন ধৰা ইউ মই লৈছোঁ ধৰা ছে ফাইভ মিটাৰ পাৰ ছেকেণ্ড অন্তিম লৈছোঁ ধৰা ছে টেন মিটাৰ পাৰ ছেকেণ্ড আৰু তাৰ ধৰা সময় লাগিছে ধৰা পাঁচ ছেকেণ্ড কিমান লাগিছে সময় পাঁচ ছেকেণ্ড অ'কে চ' এতিয়া যদি মই ইয়াৰে তৰণ উলিয়াব যাওঁ মানে এক্সেলৰেশ্যন উলিয়াব যাওঁ এ ইজিকুৱেল টু কি ভি মাইনাছ ইউ বাই টি ত' কিমান হ'ব কোৱা ভি কিমান টেন ইউ কিমান ফাইভ আৰু টি কিমান ফাইভ ত' এইটো কিমান হ'ব কোৱা ত' ফাইভ বাই ফাইভ এইটো ওৱান আৰু তৰণৰ তোমাৰ একক কি বুলি ক'লোঁ মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ এনেকৈ লিখিব পাৰা তো এইটো চোন তৰণত কি পালো যে এইটো তৰণ কি পালোঁ এক মিটাৰ পাৰ আৰু যাক আমি কি পাইছো ধনাত্মক পাইছো এইটো প্লাছ এটা আছে ন ধনাত্মক পাইছোঁ এতিয়া ভালকে মন দিয়া তোমালোকে যেতিয়া তৰণৰ মান ধনাত্মক পাবা ন তৰণৰ মান ধনাত্মক পালে তোমালোকে বুজি পাবা এটা বস্তুৱে কি কৰিছে তাৰ গতি বঢ়াই গৈছে হয়নে তাৰমানে তাৰ বেগটো কি কৰিব বঢ়াই যাব তাৰ তাৰমানে আৰম্ভণি বেগ কম থাকিব আৰু শেষৰ বেগ বেছি থাকিব অভিয়াছলি কথা যে চোৱা ইয়াৰে আৰম্ভণিটো বেছি আছে এইটো বেছি আৰু এইটো কম আছে ভি বেছি ইউ কম তাৰ বাবেইতো এইটো পজিটিভ পাইছা হয়নে নাই এটা বস্তু ডাঙৰৰ পৰা সৰু যেতিয়া বিয়োগ কৰিছে তাকে এইটো প্লাছ পাইছা সৰুৰ পৰা ডাঙৰ বিয়োগ কৰিলে তোমালোকে কি পালা হয় মাইনাছ পালা যদি আমি নেক্সট পঢ়ি আছোঁ ন তোমালোকে যেতিয়া এক্সিলৰেচনৰ মান তাৰমানে তৰণৰ মান যেতিয়া তোমালোকে কি পাবা ধনাত্মক পাবা একদম চিয়'ৰ হৈ যাবা যে তোমাৰ বেগ বঢ়াই গৈছা এটা যিটো গতিশীল বস্তু আছে তাৰ বেগ আৰম্ভণিৰ বেগৰ পৰা যিটো অন্তিম বেগ সেইটো বেছি হৈ গৈছে হয়নে ত' সেই তৰণটো কি হৈছে বাঢ়ি গৈ তাৰমানে তাৰ বেগ বাঢ়ি গৈছে যাৰ কাৰণে তুমি কি পাইছা ধনাত্মক তৰণ পাইছা কি পাইছা ধনাত্মক তৰণ অ'কে আৰু এই গতিবিলাকক আমি তৰিত গতি বুলি কওঁ কি বুলি কওঁ তৰিত গতি ইংলিছ ইংৰাজীত এক্সেলৰেটেড ম'চন বুলি কওঁ কি বুলি কওঁ এক্সেলৰেটেড তৰণ হৈছে প্লাছ আছে ত' তৰিত গতি তাৰমানে ইয়াৰ গতিটো বাঢ়ি গৈছে তাৰ বেগটো বাঢ়ি গৈছে উদাহৰণ তুমি যেতিয়া এখন ধৰা চাইকেল এখন ষ্টাৰ্ট কৰিছা চাইকেলখন চলাইছা চাইকেলখন যেতিয়া আৰম্ভ কৰিছা একদম বেগ কম থাকে অলপ দেৰি অলপ দেৰিকৈ তুমি পেডেল জোৰে জোৰে মাৰিবা চাইকেলৰ বেগ বাঢ়ি বাঢ়ি গৈ থাকিব নাই এই যিটো চাইকেলখন যে এটা জাগাৰ পৰা তুমি বঢ়াই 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 তাৰ গতি বঢ়াই গৈ আছা এই যিটো গতি সেইটোত কিবা তৰিত গতি তাৰমানে তোমাৰ তৰণ ধনাত্মক থাকিব বুজি পালা তো সদায় মনত থাকিবা যদি তৰণ তোমালোকে প্লাছ পাইছা গম পাবা যে সেইটো কি গতি তৰিত যিখিনি কথা ক'লো তোমালোকে ধুনীয়াকে আকৌ এবাৰ ভিডিঅ'টো লাগে সেইখিনি কথা প্লে কৰি ধুনীয়াকে লিখি লোৱা তোমালোকে ঠিক আছে মই আৰু লিখি নিদি

পাৰ ছেকেণ্ড তাৰমানে এইটো বডি কেনেকুৱা গৈছে এই এই গতিটো কেনেকুৱা ইয়াৰ যিটো বস্তু তাৰমানে আৰম্ভণিতে তাৰ বেগ বেছি আছিলে সি বিশ মিটাৰ পাৰ ছেকেণ্ডকে গৈ আছিলে সি লগে লগে তাৰ গতি কমাই দিলে তাৰ গতি কি কৰিলে কমাই দিলে কমাই কিমানলৈ লৈ গ'ল দহ মিটাৰ পাৰ ছেকেণ্ডলৈ লৈ গ'ল বুজি পালা ত' তাৰ গতি কি কৰিলে আৰম্ভণিতে কমাই আনিলে তাৰমানে আৰম্ভণি তাৰ বেছি আছিলে লাহে লাহে তাৰ গতিটো কমাই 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 আৰু এটা টাইমত গৈ সি ৰখি যাব উদাহৰণ তুমি ধৰা চাইকেল এখনেৰে স্পীডত গৈ আছা এটা জেগাত ব্ৰেক মাৰি দিলা ত' তুমি কি কৰিলা এখন এখন চাইকেলেৰে তুমি কি কৰিছা ধৰা চাইকেলেৰে তুমি কি কৰিছা স্পীডত যাই আছা তুমি চাইকেলেৰে খুব স্পীডত যাই আছা এ এনে কাহি আছিলা এইখিনি জেগাত তুমি ব্ৰেক মাৰি দিলা চাইকেলখন ত' চাইকেলখন অলপ দেৰি গৈ তাৰ বেগটো কি কৰিবা বেগটো লাহে লাহে কমাই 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 এটা জেগাত তুমি ৰখি যাবা নে নাই ত' এটা জেগাত তুমি কি কৰিবা ৰখি যাবা নে নাই তাৰমানে তুমি এইখিনিৰ পৰা তাৰ তোমাৰ বেগটো কমাই আনিলা নে নাই কমোৱা মানে তোমাৰ আৰম্ভণিতে বেগটো যেতিয়া ব্ৰেক মাৰিছিলা তেতিয়া ব্ৰেকটো বেছি আছিলে ব্ৰেক মৰাৰ সময়ত আৰু লাহে লাহে তোমাৰ বে বেগ কি হৈ যাব কমি যাব ন তেনেকুৱা ধৰণৰ গতিবিলাকক আমি চাবা কি হ'ব ইয়াৰে যদি মই তৰণ উলিয়াব যাওঁ এ ইজিকুৱেল মই বাৰে বাৰে কৈছোঁ ডাঙৰৰ পৰা সৰু মাইনাছ কৰিবলৈ গৈ ইউ মাইনাছ ভি নকৰিবা কি কৰিবা সদায় ভি মাইনাছ ইউ এইটো একদম মনত ৰাখিবা ঠিক আছে বাই টি ভি কিমান দহ ইউ কিমান বিছ আৰু তোমাৰ সময় কিমান পাঁচ কিমান দহৰ পৰা বিছ যায় নে নাযায় নাযায় বুলি নক'বা আৰু ক্লাছ নাইনত দেই দহৰ পৰা বিছ গলে বিয়ুব দহ হয়নে আৰু পাঁচ তাৰ উত্তৰ কি হ'ব মাইনাছ টু মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ মাইনাছ টু মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ কি পালা ঋণাত্মক পালা নে কি পালা তৰণ তোমালোকে ঋণাত্মক পালা তৰণৰ মান মাইনাছত পালা ত' তৰণৰ মান মাইনাছত পোৱাৰ লগে লগে তোমালোকে গম পালে গতিটো কেনেকুৱা আৰম্ভণিতে বেছি আছিলে বেগ লাহে লাহে বেগটো কমি আহিছে তাৰমানে গতিটো এটা কি কৰিছে কমাই আনিছে বুজি পালা অকে চ কি আহিছে তাক কমাই আনিছে ন ত এতিয়া যেতিয়া তোমালোকে ইয়াৰ গৈ একদম কি পালো আমি যেতিয়া এ প্লাছ পাবা এৰ মান গম পাবা সেইটো কি হৈছে তাৰ গতি বঢ়াই বঢ়াই গৈছে এইটো কিমানকে বঢ়াইছে চোৱা প্ৰতি ছেকেণ্ডত দুই মিটাৰ পাৰ ছেকেণ্ডকে বাঢ়িছে হয়নে কমিছে কমিছে মাইনাছ ন তো কমিছে তাৰ হেৰি কমি আহিব দুই মিটাৰ পাৰ ছেকেণ্ডকৈ কমি গৈছে প্ৰতি ছেকেণ্ডত আগতে কি আছিলে ইয়াৰ আগৰ যিটো কেচ ওৱান আছিলে তাতে আছিলে কি এক মিটাৰ পাৰ ছেকেণ্ডকৈ বাঢ়িছে ঠিক আছে এতিয়া মই তোমালোকক এটা কথা কওঁ এতিয়া এইটো বুজি পালা ন এ প্লাছ হ'লে বাঢ়ি যাব এ মাইনাছ হ'লে কি হ'ব কমি যাব এইটো বাঢ়ি যাব এইটো কমি যাব ঠিক আছে এইখিনি বুজিয়ে পালা ত' তোমালোকে গম পাবা আৰু যে প্লাছ হ'লে কি হ'ব মাইনাছ হ'লে কি হ'ব তো বাঢ়ি যোৱা আৰু কমি যোৱাটোকে আমি তৰ তৰিত হোৱা বুলি কৈছোঁ দেই এতিয়া চোৱা তোমালোকে এনেকুৱা যদি হয় কি হয় এটা যদি বস্তু তোমালোক মই সুষমগতি বিষমগতি কৰাইছিলে প্লে'লিষ্টত গৈ ভিডিঅ'কেইটা আগৰ পৰা চাবা ঠিক আছে তো এটা বস্তু যদি এটা বস্তু যদি তাৰ আৰম্ভণি বেগ ধৰা ইউ আছিলে দহ মিটাৰ পাৰ ছেকেণ্ড সি দ অন্তিম বেগো তাৰ দহ মিটাৰ পাৰ ছেকেণ্ড তাৰমানে তাৰ বেগৰ সলনিয়েই হোৱা নাই হয়নে সি এটা সুষম গতিত গৈ আছে কি গতিত গৈ আছে এটা সুষম গতিত গৈ আছে সুষম গতি মানে কি আছিলে যাৰ কি আছিলে একে সময়ত মানে একে সময়ৰ সমত সি একে সমান সমান কি গতি সমান সমান দূৰত্ব অতিক্ৰম কৰে তো সুষম গতিত কি তাৰ সি এটা তাৰমানে দহ মিটাৰ পাৰ ছেকেণ্ড দহ মিটাৰ পাৰ ছেকেণ্ড দহ মিটাৰ পাৰ ছেকেণ্ড একে এটা সুষম গতিত গৈ থাকে এতিয়া তোমালোকে এনেও বুজি পাইছা এটা বস্তু যদি সুষম গতিত গৈ আছে তাৰ গতি বাঢ়িছে নেকি নাই বাঢ়া গতি কমিছে নেকি নাই কমা না তাৰ বেগ বাঢ়িছে নাই বাঢ়া বেগ কমিছে নাই বাঢ়া নাই কমা সি এনেকৈ অলপ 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 এই মানে কি সমানত সুষমত গৈ গৈ আছে যদি তাৰ বেগ বাঢ়াই নাই যদি তাৰ বেগ কমাই নাই তো তাৰ তৰণ থাকিব নেকি নাথাকে তৰণ মানে কি আছিলে যে বেগৰ পৰিৱৰ্তনৰ হাৰ যদি বেগ পৰিৱৰ্তনেই হোৱা নাই তাৰ আৰু কিহৰ হাৰ হয়নে চোৱা তৰণ কি বাম চাবাচোন এতিয়া ধৰা ইয়াৰ সময় লাগিলে ধৰা প্ৰায় পাঁচ ছেকেণ্ড তো তাৰ তৰণ চোৱা ভি মাইনাছ ইউ বাই টি ভি দহ মাইনাছ ইউ দহ বাই ফাইভ ত' জিৰ' বাই ফাইভ ত' তৰণ কি পালা জ মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ ত' এ কি পাই গ'লা জিৰ' পাই গ'লা জিৰ' মানে তাৰ কোনো ধৰণৰ তৰণ হোৱা নাই ত' কি পালা যে কোনো ধৰণৰ তাতে তৰণ নাই তৰণ নাই মানে কি হৈছিলে ভালকৈ মন কৰা যে তৰণ নাই মানে তাতে তৰণ শূন্য ত' সুষম গতিত লিখি লোৱা লাইনটো মই আকৌবাৰ কৈছোঁ সুষম গতিত সুষম গতি বুজি পালা সুষম গতিত তৰণৰ মান শূন্য সুষম গতিত তৰণৰ মান শূন্য কিয় কাৰণ না সি বাঢ়িছে না সি কমিছে যদি বাঢ়া নাই যদি কমা নাই কিহৰ পৰিৱৰ্তন পৰিৱৰ্তনে যদি হোৱা নাই কিহৰ তৰণ ঠিক আছে বুজি পালা ছ যদি পৰিৱৰ্তনে হোৱা নাই তো তোমাৰ কিহৰ তৰণ পৰিৱৰ্তনো নাই তৰণো নাই ঠিক আছে যদি পৰিৱৰ্তন নাথাকে তো তৰণো নাথাকে ঠিক আছে হ'ব বুজি পাইছা ঠিক আছে চ' এইখিনি যদি বুজি পাইছা তোমালোকক আজি মই সৰু ভিডিঅ'টোত একদম তোমালোকৰ তৰণৰ বিষয়ে ভালকৈ বুজাই দিলোঁ ঠিক আছে যদি তোমালোকে তৰণৰ বিষয়ে বুজি পাইছা তেতিয়াহ'লে এইখিনিয়ে লাগে তোমালোকৰ তৰণ ইয়াৰ ওপৰত আমি ইয়াৰ পাছত আমাৰ আৰু খুব বেছি দুটা বা তেনেকুৱা তিনিটা ভিডিঅ'ই হ'ব গতি মানে তোমাৰ আমাৰ গতিৰ ওপৰত যদি তোমালোকে এই ভিডিঅ'টো ভাল পালা ত' ভিডিঅ'টো এবাৰ কি কৰিবা লাইক কৰি দিবা আৰু ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত তোমালোকে কি কৰি দিবা শ্বেয়াৰ কৰি দিবা আৰু আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে নতুন নতুন ভিডিঅ'বিলাক তোমালোকে পাই থাকা আৰু তোমালোকে শিকি গৈ থাকা ঠিক আছে ধন্যবাদ